এয়া আকাশবাণী। বাতৰি কৈছে পংকজ নয়ন ভট্টাচাৰ্যই। এতিয়াৰ প্ৰধান বাতৰিসমূহ হৈছে, উত্তৰ প্ৰদেশৰ বাৰাণসীত আজিৰে পৰা 15 সংখ্যক প্ৰৱাসী ভাৰতীয় দিৱস আৰম্ভ হৈছে। এইবাৰৰ এই দিৱসৰ মূল বিষয়বস্তু হৈছে নতুন ভাৰত গঢ়াত প্ৰৱাসী ভাৰতীয়ৰ ভূমিকা। কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙে কৈছে যে আৰ্থিকভাৱে দুৰ্বল সাধাৰণ শ্ৰেণীৰ লোকৰ বাবে চাকৰি আৰু শিক্ষাত 10% সংৰক্ষণৰ বাবে প্ৰস্তুত কৰা আইনখন হৈছে সমাজৰ সকলো শ্ৰেণীৰ লোকৰ উন্নয়নৰ বাবে চৰকাৰে দিয়া প্ৰতিশ্ৰুতিৰ অংশ। সেনাপ্ৰধান জেনেৰেল বিপিন ৰাৱাটে সেনাবাহিনীত কৃত্ৰিম বুদ্ধিমত্তা আৰু বৃহৎ ডাটাৰ প্ৰয়োগত গুৰুত্ব দিয়াৰ প্ৰয়োজনীয়তা আছে বুলি মন্তব্য কৰিছে। উত্তৰ প্ৰদেশৰ প্ৰয়াগৰাজত চলি থকা কুম্ভ মেলাত আজি পৌষ পূৰ্ণিমা উপলক্ষে দ্বিতীয় মূল স্নান অনুষ্ঠিত হ'ব। আৰু ছিংগাপুৰত অনুষ্ঠিত আন্তঃৰাষ্ট্ৰীয় টেনিছ ফেডাৰেচনৰ $25,000 আৰ্থিক পুৰস্কাৰ বিশিষ্ট মহিলা টুৰ্ণামেণ্টত ভাৰতৰ অংকিতা ৰাইনা বিজয়ী হৈছে। উত্তৰ প্ৰদেশৰ বাৰাণসীত আজিৰে পৰা 15 সংখ্যক প্ৰৱাসী ভাৰতীয় দিৱস আৰম্ভ হৈছে। বাৰাণসীত প্ৰথমবাৰৰ বাবে আয়োজন কৰা তিনিদিনীয়া এই অনুষ্ঠানত প্ৰায় 6,000 প্ৰৱাসী ভাৰতীয়ই অংশগ্ৰহণ কৰিব। এইবাৰৰ এই দিৱসৰ মূল বিষয়বস্তু হৈছে নতুন ভাৰত গঢ়াত প্ৰৱাসী ভাৰতীয়ৰ ভূমিকা। এই দিৱসত কেইবাগৰাকীও ভাৰতীয় শীৰ্ষ নেতাৰ লগতে মৰিছাছৰ প্ৰধানমন্ত্ৰী প্ৰবিন্দ কুমাৰ জগন্নাথে অংশগ্ৰহণ কৰিব আৰু বিষয়বস্তুৰ ওপৰত তেওঁৰ বক্তব্য দাঙি ধৰিব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কাইলৈ এই অনুষ্ঠানৰ আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰিব, য'ত শ্ৰীজগন্নাথ মুখ্য অতিথি হিচাপে উপস্থিত থাকিব। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে অহা বুধবাৰে বিদায়ী ভাষণ দিয়াৰ লগতে প্ৰৱাসী ভাৰতীয় সন্মান বঁটা প্ৰদান কৰিব। আৰম্ভণিৰ দিনা যুৱ প্ৰৱাসী ভাৰতীয় দিৱস আৰু উত্তৰ প্ৰদেশ প্ৰৱাসী ভাৰতীয় দিৱস অনুষ্ঠিত হ'ব। বিদেশ মন্ত্ৰী সুষমা স্বৰাজ, তথ্য আৰু প্ৰযুক্তি মন্ত্ৰী ৰাজ্যবৰ্ধন ৰাথোৰ আৰু উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে, নিউজিলেণ্ডৰ সাংসদ কনৱালজিৎ সিং বক্সি আৰু নৰৱেৰ সাংসদ হিমাংশু গুলাটীৰ লগতে অন্যান্যসকলৰ লগত আলোচনাত মিলিত হ'ব। কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙে কৈছে যে আৰ্থিকভাৱে দুৰ্বল সাধাৰণ শ্ৰেণীৰ লোকৰ বাবে চাকৰি আৰু শিক্ষা 10% সংৰক্ষণৰ বাবে প্ৰস্তুত কৰা আইনখন হৈছে সমাজৰ সকলো শ্ৰেণীৰ লোকৰ উন্নয়নৰ বাবে চৰকাৰে দিয়া প্ৰতিশ্ৰুতিৰ অংশ। মহাৰাষ্ট্ৰৰ নাগপুৰত অনুষ্ঠিত বিজেপিৰ অনুসূচিত জাতি কোষৰ ৰাষ্ট্ৰীয় সমাৰোহৰ সামৰণি অনুষ্ঠানত ভাষণ দি শ্ৰীসিঙে এই কথা প্ৰকাশ কৰে। তেওঁ কয় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বাবা চাহেব বি আৰ আম্বেদকাৰৰ সমতাপূৰ্ণ সমাজৰ সপোনক বাস্তৱ ৰূপ দিয়াৰ অংশ হিচাপেই এই নতুন সংৰক্ষণৰ ব্যৱস্থা কৰিছে। গৃহমন্ত্ৰীজনে কয় যে কংগ্ৰেছে বি আৰ আম্বেদকাৰৰ নামত ভোট বিচাৰে যদিও তেওঁৰ বাবে একো কৰা নাই। নৰেন্দ্ৰ মোদীৰ নেতৃত্বত মাত্ৰ 55 মাহতে ভাৰত বিশ্বৰ আটাইতকৈ দ্ৰুত বিকশিত অৰ্থনীতিত পৰিণত হোৱা বুলি উল্লেখ কৰি শ্ৰীসিঙে কয় যে এই কথা বিশ্বৰ অৰ্থনীতিবিদসকলে স্বীকাৰ কৰি লৈছে। সেনাপ্ৰধান জেনেৰেল বিপিন ৰাৱাটে সেনাবাহিনীত কৃত্ৰিম বুদ্ধিমত্তা আৰু বৃহৎ ডাটাৰ প্ৰয়োগত গুৰুত্ব দিয়াৰ প্ৰয়োজনীয়তা আছে বুলি মন্তব্য কৰিছে। জেনেৰেল ৰাৱাটে কয় যে ভৱিষ্যতৰ যুদ্ধসমূহ চাইবাৰ ব্যৱস্থাৰে পৰিচালিত হ'ব আৰু সেয়ে প্ৰতিৰক্ষা ব্যৱস্থাত কৃত্ৰিম বুদ্ধিমত্তা আৰু বৃহৎ ডাটাৰ প্ৰয়োগৰ প্ৰয়োজনীয়তাত গুৰুত্ব দিয়াৰ সময় আহি পৰিছে। সেনাপ্ৰধানগৰাকীয়ে কালি হায়দৰাবাদত অনুষ্ঠিত প্ৰতিৰক্ষা নিৰ্মাণ সম্বন্ধীয় ৰাষ্ট্ৰীয় সমাৰোহত অংশগ্ৰহণ কৰি এই কথা প্ৰকাশ কৰে। তেওঁ লগতে প্ৰতিৰক্ষা সা সামগ্ৰী নিৰ্মাণত ঔদ্যোগিক খণ্ডত দ্ৰুত বিকশিত প্ৰযুক্তিৰ ব্যৱহাৰতো গুৰুত্ব দিয়ে। ঝাৰখণ্ডৰ গিৰিধ জিলাত অস্ত্ৰ আৰু গুলী বাৰুদসহ 5 নক্সাল উগ্ৰপন্থীক গ্ৰেপ্তাৰ কৰা হৈছে। এই আটাইকেইজন নতুনকৈ গঠন হোৱা এটা সংগঠনৰ সদস্য বুলি আৰক্ষীয়ে প্ৰকাশ কৰিছে। আৰক্ষী অধীক্ষক সুৰেন্দ্ৰ ঝাই প্ৰকাশ কৰা অনুসৰি বাগুদাৰ আৰু চৰিয়া থানাৰ মাজৰ অঞ্চলত উগ্ৰপন্থীকেইজন থকাৰ তথ্য লাভ কৰি আৰক্ষীয়ে অভিযান চলাইছিল। তেওঁ কয় যে উগ্ৰপন্থীকেইজনৰ পৰা এটা ৰাইফল, 3টা অন্যান্য অস্ত্ৰ, কমেও 24 ডিনামাইট জিলেটিন ষ্টিক আৰু ইউনিফৰ্ম উদ্ধাৰ কৰা হৈছে। আৰক্ষীৰ সূত্ৰ অনুসৰি এই নতুন নক্সাল সংগঠনটো হাজাৰীবাগ আৰু কডেৰমা জিলাৰ সীমান্তৱৰ্তী অঞ্চলত সক্ৰিয় হবলৈ আৰম্ভ কৰিছে। তেওঁলোকে এজন ঠিকাদাৰক হত্যা কৰাৰ ঘটনাটো জড়িত বুলি আৰক্ষীয়ে প্ৰকাশ কৰিছে। জম্মু আৰু কাশ্মীৰত এটা নিৰ্মীয়মান ৰপৱে প্ৰকল্পৰ এখন কেবুল কাৰ ধবংস হোৱাৰ ফলত 2 কৰ্মী নিহত আৰু 4 আহত হয়। আৰক্ষী বিষয়াই জনোৱা মতে কালি সন্ধিয়া মহামায়া মন্দিৰৰ ওচৰত কাৰখনৰ কাৰিকৰী বিজুতি হোৱাৰ বাবেই এই দুৰ্ঘটনাটো সংঘটিত হয়। জানিব পৰা মতে কাৰখনত 6 কৰ্মী আছিল আৰু ভাৰসাম্য হেৰুৱাই কাৰখন তললৈ সৰি পৰে।
এজন কৰ্মী ঘটনাস্থলীতে নিহত হোৱাৰ বিপৰীতে আন এজনৰ চিকিৎসালয়ত মৃত্যু হয়। আহতসকলক চৰকাৰী চিকিৎসা মহাবিদ্যালয় হস্পিতালত ভৰ্তি কৰোৱা হৈছে। ৰাজ্যপাল সত্যপাল মালিকে ঘটনাটোৰ তদন্তৰ নিৰ্দেশ দিয়াৰ লগতে নিহতসকলৰ পৰিয়াললৈ 5,00,000 টকাৰ সাহায্য দিয়াৰ কথা ঘোষণা কৰিছে। উত্তৰ প্ৰদেশৰ প্ৰয়াগৰাজত অনুষ্ঠিত হৈ থকা কুম্ভমেলাত আজি পৌষ পূৰ্ণিমা উপলক্ষে দ্বিতীয় মূল স্নান গ্ৰহণ কৰা হ'ব। মাহজোৰা কল্পবাসৰ বাবে ইতিমধ্যে দেশ বিদেশৰ বিভিন্ন ঠাইৰ পৰা ভক্তসকল আহি মেলাত উপস্থিত হৈছেহি। কল্পবাসৰ সময়তে বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা অহা ভক্তসকলে মাহজুৰি সংগমৰ ওচৰৰ সৰু সৰু আশ্ৰয় শিবিৰত বাস কৰি ত্ৰিবেণী সংগমত দিনটোত 3 বাৰকৈ স্নান কৰিব আৰু দিনটোত 1 বাৰ আহাৰ গ্ৰহণ কৰিব। এই কুম্ভমেলাত 3টা শাহী স্নানৰ লগতে 6টা মূল স্নানৰ দিন আছে। উল্লেখযোগ্য যে এইবাৰৰ মকৰ সংক্ৰান্তিত শাহী স্নানত 2,25,00,000ৰো অধিক ভক্তই অংশগ্ৰহণ কৰে। যোৱা মঙলবাৰৰ পৰা আৰম্ভ হোৱা 49 দিন চলিবলগীয়া এই কুম্ভমেলা অহা 4 মাৰ্চত সামৰণি পৰিব। অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কালি উদ্যোগ আৰু বাণিজ্য বিভাগৰ অধীনত অসম ষ্টাৰ্ট আপ দ্য নেষ্ট শীৰ্ষক বিশেষ কাৰ্যসূচী মুকলি কৰে। এই বিশেষ উদ্যোগৰ জৰিয়তে ৰাজ্যখনত ব্যৱসায় পৰিৱেশ সৃষ্টি কৰাৰ লগতে ষ্টাৰ্ট আপ কোম্পানীসমূহৰ বিকাশ আৰু সাফল্যত উদগনি যোগোৱা হ'ব। IIM কলকাতা উদ্ভাৱন পাৰ্কৰ কাৰিকৰী বিশেষজ্ঞসকলৰ সহায়ত অসম ষ্টাৰ্ট আপ নীতি 2017ৰ অধীনত স্থাপন কৰা এই বিশেষ কেন্দ্ৰসমূহৰ জৰিয়তে কমেও অহা 5 বছৰত 1,000 নতুন ষ্টাৰ্ট আপৰ বিকাশ কৰিবলৈ লোৱা হৈছে। শ্ৰীসোণোৱালে কয় যে ৰাজ্যৰ ঔদ্যোগিক বিকাশৰ স্বাৰ্থত বিনিয়োগকাৰীক আকৰ্ষণ কৰিব পৰাকৈ সকলো ধৰণৰ পৰিৱেশ সৃষ্টিৰ বাবে ৰাজ্য চৰকাৰে সকলো ব্যৱস্থা গ্ৰহণ কৰিব। তেওঁ কয় যে এক্ট ইষ্ট নীতিয়ে ৰাজ্যখনত বাণিজ্য আৰু ব্যৱসায় পৰিসৰ বৃদ্ধি কৰিছে। এই নীতিৰ জৰিয়তে ৰাজ্যখন দক্ষিণ পূব এছিয়াৰ প্ৰৱেশদ্বাৰ তথা ব্যৱসায়িক কেন্দ্ৰত পৰিণত হ'ব বুলিও মুখ্যমন্ত্ৰীজনে উল্লেখ কৰে। শ্ৰীসোণোৱালে ষ্টাৰ্টআপ .assam.gov.in নামৰ এটা ষ্টাৰ্টআপ পৰ্টেলো মুকলি কৰে। অসমৰ 6টা জনগোষ্ঠীক অনুসূচিত জনজাতিৰ মৰ্যাদা প্ৰদানৰ বিষয়টো বিশ্লেষণ কৰাৰ বাবে গঠন কৰি দিয়া মন্ত্ৰী গোটৰ প্ৰথমখন বৈঠক কালি গুৱাহাটীত অনুষ্ঠিত হয়। বৈঠকৰ পাছত সংবাদ মাধ্যমৰ আগত মন্ত্ৰী গোটৰ মুৰববী তথা ৰাজ্যৰ বিত্তমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কয় যে 6 জনগোষ্ঠীক অনুসূচিত জনজাতিৰ মৰ্যাদা দিয়াৰ বাবে অনাগত দিনত বিভিন্ন ব্যক্তি আৰু জনজাতি সংগঠনৰ সৈতে মন্ত্ৰী গোট কেবালানী বৈঠকত মিলিত হ'ব। তেওঁ কয় যে এই মন্ত্ৰী গোটে 15 ফেব্ৰুৱাৰীৰ ভিতৰত প্ৰতিবেদন দাখিল কৰিব। ছিংগাপুৰত অনুষ্ঠিত আন্তঃৰাষ্ট্ৰীয় টেনিছ ফেডাৰেচনৰ $25,000 আৰ্থিক পুৰস্কাৰ বিশিষ্ট মহিলা টুৰ্ণামেণ্টত ভাৰতৰ অংকিতা ৰাইনা বিজয়ী হৈছে। কালি অনুষ্ঠিত চূড়ান্ত খেলত অংকিতাই বিশ্বৰ 122 নম্বৰ স্থানৰ খেলুৱৈ তথা প্ৰতিযোগিতাৰ শীৰ্ষ বাছনিৰ নেডাৰলেণ্ডৰ আৰাঞ্চকা ৰাছক 6-3, 6-2 ছেটত পৰাস্ত কৰে। অংকিতাই বৰ্তমান চলি থকা অষ্ট্ৰেলিয়ান অপেনত যোগ্যতা অৰ্জন কৰাৰ পাছত এই খেলত অংশগ্ৰহণ কৰিছিল। তেওঁ অহা মাহৰ প্ৰথম সপ্তাহত কাজাখস্তানৰ আস্তানাত হ'বলগীয়া 2খন খেলতো অংশগ্ৰহণ কৰিব। ইজিপ্তৰ উত্তৰ অংশৰ চিনাই উপদ্বীপত নিৰাপত্তা বাহিনীৰ অভিযানত 14টা সন্ত্ৰাসবাদী নিহত হৈছে। নিৰাপত্তা বাহিনীয়ে প্ৰকাশ কৰা অনুসৰি এল এডিছ মহানগৰৰ বাহিৰৰ মৰু অঞ্চলত সন্ত্ৰাসবাদীৰ সৈতে তীব্ৰ সংঘৰ্ষ হয়। জানিব পৰা মতে সন্ত্ৰাসবাদীৰ দলটোৱে এল এডিছৰ লগতে ৰাফাহ আৰু শ্বেখ জুৱেইদ মহানগৰৰ মাজৰ পথত বোমা সংস্থাপনৰ চেষ্টা চলাইছিল। আজি পূৰ্ণগ্ৰাস চন্দ্ৰগ্ৰহণ দেখিবলৈ পোৱা যাব। আজি পুৱা চন্দ্ৰ, পৃথিৱী আৰু সূৰ্য একেডাল ৰেখাতে অৱস্থান কৰিব। একে সময়তে চন্দ্ৰ পৃথিৱীৰ ওচৰলৈ অহাৰ পৰিপ্ৰেক্ষিতত পৃথিৱীৰ পৰা সম্পূৰ্ণ চন্দ্ৰ দেখিবলৈ পোৱা যাব। সেই সময়ছোৱাত চন্দ্ৰৰ আকাৰ সাধাৰণ অৱস্থাতকৈ কিছু ডাঙৰ আৰু অধিক উজ্জ্বলভাৱে দেখা পোৱা যাব। আজি পুৱা 9:04 আংশিক চন্দ্ৰগ্ৰহণ আৰম্ভ হ'ব। ইয়াৰ পাছত 10:11 পৃথিৱীৰ ছাঁ চন্দ্ৰৰ ওপৰত পৰি 1 ঘণ্টা 2 মিনিটৰ বাবে চন্দ্ৰটো সম্পূৰ্ণকৈ ঢাকি পেলাব। এই পূৰ্ণগ্ৰাস চন্দ্ৰগ্ৰহণৰ সময়ত চন্দ্ৰটোক সম্পূৰ্ণ ৰঙা ৰূপত দেখিবলৈ পোৱা যাব। উল্লেখযোগ্য যে 2001 চনৰ পৰা এইটো হ'ব অষ্টাদশ পূৰ্ণগ্ৰাস চন্দ্ৰগ্ৰহণ। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছো। উত্তৰ প্ৰদেশৰ বাৰাণসীত আজিৰে পৰা 15 সংখ্যক প্ৰৱাসী ভাৰতীয় দিৱস আৰম্ভ হৈছে। এইবাৰৰ এই দিৱসৰ মূল বিষয়বস্তু হৈছে নতুন ভাৰত গঢ়াত প্ৰৱাসী ভাৰতীয়ৰ ভূমিকা। কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙে কৈছে যে আৰ্থিকভাৱে দুৰ্বল সাধাৰণ শ্ৰেণীৰ লোকৰ বাবে চাকৰি আৰু শিক্ষা 10% সংৰক্ষণৰ বাবে প্ৰস্তুত কৰা আইনখন হৈছে সমাজৰ সকলো শ্ৰেণীৰ লোকৰ উন্নয়নৰ বাবে চৰকাৰে দিয়া প্ৰতিশ্ৰুতিৰ অংশ আৰু
ছিংগাপুৰত অনুষ্ঠিত আন্তঃৰাষ্ট্ৰীয় টেনিছ ফেডাৰেচনৰ $25,000 আৰ্থিক পুৰস্কাৰ বিশিষ্ট মহিলা টুৰ্ণামেণ্টত ভাৰতৰ অংকিতা ৰাইনা বিজয়ী হৈছে। আমাৰ এতিয়াৰ বাতৰি ইমানতে শেষ হ'ল।